সৰকাৰ হিসাবে আমিও সৰকাৰ, কিন্তু যিবিলাক কথাৰ লগত ডেভেলপমেণ্ট উন্নয়ন জড়িত হৈ আছে, সাধাৰণ লোকৰ উন্নয়ন জড়িত হৈ আছে, সৰকাৰ হিসাবে আমি সেইখিনি ক্ষেত্ৰত বিধানসভাৰ ভিতৰত বিধানসভাৰ বাহিৰত আমিও একেলগ সৰকাৰ, কিন্তু যিবিলাক কথাৰ লগত ৰাজনীতিৰ গোন্ধ আছে সেই কথা বতৰাবিলাক কোনো ৰকমেই তেওঁলোকে চৰকাৰীকৰণ কৰিলে বুলিয়ে চৰকাৰৰ আঁচনি নহয়। এই কথাটো স্পষ্ট যে তেওঁলোকে চৰকাৰ আৰু দল এক কৰিব বিচাৰিছে, আৰু সেই একত্ৰীকৰণত গণতান্ত্ৰিক প্ৰক্ৰিয়াটোকে আপোনাৰ গোটেইখিনিক তেওঁলোকে নস্বাত কৰিব বিচাৰিছে। যিসকলে গণতান্ত্ৰিক পদ্ধতিৰে সংহতীয় গণতন্ত্ৰক ব্যৱস্থাৰে চৰকাৰ, বিৰোধী পক্ষ, সাধাৰণ ৰাইজ একেলগে উন্নয়নমূলক কামৰ লগত জড়িত কৰিছিল, এই চৰকাৰখনে তেওঁলোকৰ নাসূচক, তেওঁলোকৰ ঋণাত্মক কথা বতৰাৰ কাৰণে যেতিয়া চৰকাৰখন সম্পূৰ্ণৰূপে ৰাইজৰ পৰা আঁতৰি গৈছে, তেওঁলোকৰ গণসংযোগ নাইকিয়া হৈছে, তেওঁলোক যেতিয়া সংযোগবিহীন হৈ গৈছে, চৰকাৰৰ টকা পইচাৰে তেওঁলোকে নিজৰ কথা বতৰাবিলাক জহাবৰ কাৰণে এনেধৰণৰ কাৰ্যসূচী লৈছে। আমি কংগ্ৰেছ দলে এই কথা বতৰাবিলাকত সম্পূৰ্ণ নস্বাত কৰিছোঁ। এইটো কোনো ৰকমে চৰকাৰী কাৰ্যসূচী নহয়। এই আঁচনিখন সম্পূৰ্ণৰূপে চৰকাৰৰ পইচাৰে, চৰকাৰৰ সাধাৰণ ৰাইজৰ মূৰৰ ঘাম মাটিত পেলোৱা পইচাৰে তেওঁলোকৰ যি কাৰ্যসূচী লৈছে, সেই কাৰ্যসূচীত কোনো ৰকমে কংগ্ৰেছে আমি অংশগ্ৰহণ কৰাৰ প্ৰশ্নই উঠিব নোৱাৰে। চৰকাৰ হিচাপে আমিও চৰকাৰ, কিন্তু যিবিলাক কথাৰ লগত ডেভেলপমেণ্ট উন্নয়ন জড়িত হৈ আছে, সাধাৰণ লোকৰ উন্নয়ন জড়িত হৈ আছে, চৰকাৰ হিচাপে আমি সেইখিনি ক্ষেত্ৰত বিধানসভাৰ ভিতৰত বিধানসভাৰ বাহিৰত আমিও একেলগ চৰকাৰ, কিন্তু যিবিলাক কথাৰ লগত ৰাজনীতিৰ গোন্ধ আছে সেই কথা বতৰাবিলাক কোনো ৰকমেই তেওঁলোকে চৰকাৰীকৰণ কৰিলে বুলিয়েই চৰকাৰৰ আঁচনি নহয়। এই কথাটো স্পষ্ট যে তেওঁলোকে চৰকাৰ আৰু দল এক কৰিব বিচাৰিছে, আৰু সেই একত্ৰীকৰণত গণতান্ত্ৰিক প্ৰক্ৰিয়াটোকে আপোনাৰ গোটেইখিনিক তেওঁলোকে নস্বাত কৰিব বিচাৰিছে। যিসকলে গণতান্ত্ৰিক পদ্ধতিৰে সংহতীয় গণতন্ত্ৰক ব্যৱস্থাৰে চৰকাৰ, বিৰোধী পক্ষ, সাধাৰণ ৰাইজ একেলগে উন্নয়নমূলক কামৰ লগত জড়িত কৰিছিল, এই চৰকাৰখনে তেওঁলোকৰ নাসূচক, তেওঁলোকৰ ঋণাত্মক কথা বতৰাৰ কাৰণে যেতিয়া চৰকাৰখন সম্পূৰ্ণৰূপে ৰাইজৰ পৰা আঁতৰি গৈছে, তেওঁলোকৰ গণসংযোগ নাইকিয়া হৈছে, তেওঁলোক যেতিয়া সংযোগবিহীন হৈ গৈছে, চৰকাৰৰ টকা পইচাৰে তেওঁলোকে নিজৰ কথা বতৰাবিলাক জহাবৰ কাৰণে এনেধৰণৰ কাৰ্যসূচী লৈছে। আমি কংগ্ৰেছ দলে এই কথা বতৰাবিলাকত সম্পূৰ্ণ নস্বাত কৰিছোঁ। এইটো কোনো ৰকমে চৰকাৰী কাৰ্যসূচী নহয়। এই আঁচনিখন সম্পূৰ্ণৰূপে চৰকাৰৰ পইচাৰে, চৰকাৰৰ সাধাৰণ ৰাইজৰ মূৰৰ ঘাম মাটিত পেলোৱা পইচাৰে তেওঁলোকৰ যি কাৰ্যসূচী লৈছে, সেই কাৰ্যসূচীত কোনো ৰকমে কংগ্ৰেছে আমি অংশগ্ৰহণ কৰাৰ প্ৰশ্নই উঠিব নোৱাৰে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।